Hello guys, welcome to my channel. Aru aji mo garib blog to ambo koisu karon ami itia furbola hiasu mane ki aji amar shop ekhon opening korbo. So he karone ami shop tale ahisu. আমি সব মানে কি বাহত অহা নাই, বাহত একচুয়ালি গা ভাল নহয়, সেইকাৰণে মানে আমি আহিছোঁ চাৰিটা। তাৰপৰাই আমি পালোহি, আমি গাড়ীৰ পৰা নামি পেলাই আহি আছোঁ আৰু এতিয়া যাওঁ, মানে ডেকৰেশ্যন কৰিবলৈ আছে, চ' অলপ বেলেচন লগাবলৈ আছে, চ' সেইকাৰণে চবেই মিলি পেলাই লগাই, এয়া চবেই মিলি পেলাই লগাই আছে। তাৰপৰা পাছত কিমান কি দেখাব পাৰোঁ নাজানো, আৰু মই যিমানটো পাৰোঁ মই সিমানটো আপোনালোকক দেখাই যাম। আৰু এখন হৈছে অকল চাহৰ দোকান, মিনচ অকল ইয়াত চাহ পাব, অনলি টি পাব, ব্লেক টি, গ্ৰীণ টি, এভৰি মানে সেইবিলাক পাব। আৰু ইয়াৰ গেষ্ট আহি গ'ল, গেষ্টে এতিয়া ফিটা কাটিছে আৰু চাকি জ্বলাব। আৰু কি ক'ম, মানে যিমানটো ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ সিমানটো ভিডিঅ' কৰা নহ'লেগৈ, মানে যিমানটো পাৰোঁ মই সিমানটো দেখাইছোঁ আপোনালোকক। আৰু ইয়াত যদি আপোনালোকে যদি চাহ কিনিব বিচাৰে তেতিয়া আমাৰ লগত কণ্টেক্ট কৰিব পাৰিব, আৰু কণ্টেক্ট কৰি লৈ যাব। আৰু ইমানখিনিয়ে আছিলে মই আজি ভিডিঅ'টো, আশা কৰোঁ ভিডিঅ'টো চাই পেলাই ভাল পাব। যদি ভাল পায় তেতিয়া লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব, আৰু মই নেক্সট ব্লগ লৈ আপোনালোকৰ মাজলৈ আকৌ। থেংক ইউ।